আন্দোলন বহিমূল কৰিবলৈ সাজু প্ৰশাসন। কাব বলবৎ হলে ৰাজ্যত আন্দোলন কৰিবলৈ দৃঢ় সংকল্পবদ্ধ জাতীয় সংগঠন। ইয়াৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধানৰ পুনৰ টুইট, 2019ৰ ডিচেম্বৰৰ পৰিৱেশ ঘূৰাই আনিবলৈ দিয়া নহ'ব। এনেদৰে ৰাজহুৱা সম্পদৰ ক্ষতি সাধন কৰি বিক্ষোভ প্ৰকাশ কৰিছিল কা বিৰোধীয়ে। সেই সময়ৰ ভিডিঅ' কেইটামান শ্বেয়াৰ কৰি ডিজিপি জিপিচিকে ক'লে ভয়ংকৰ আন্দোলনৰ কথা কোনোবাই কৈ আছে, কিন্তু 19ৰ পৰিৱেশ 24ত পুনৰাবৃত্তি ঘটিবলৈ দিয়া নহ'ব। পিছে ডিজিপিৰ সকিয়নিলৈ কেৰেপ নকৰি আন্দোলনকাৰী জাতীয় সংগঠনৰ ঘোষণা কা বলবৎ কৰিলে আন্দোলন কৰিবলৈ সাজু আছো AJYCP। অসমৰ জাতীয় জীৱনৰ প্ৰতি ভাবুকি অহা কা কোনো কাৰণতে মানি নল'ব বুলি সদ অসম ছাত্ৰ সন্থাসহ 30 জাতীয় দল সংগঠন আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৰিলে মন্তব্য। অসমবাসী ৰাইজে কা আগতেও মনা নাছিল, এতিয়াও নামানে, আহি থাকিবলগীয়া দিনতো নামানে। তেখেতসকলে নিয়মাৱলী প্ৰস্তুত কৰি যদি কা অসমবাসী ৰাইজৰ ওপৰত জাপি দিব লগা হয়, আমাৰ বিশ্বাস আছে অসমৰ প্ৰতিগৰাকী জনতাই পুনৰ ৰাজপথলৈ নামি আহিব আৰু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিব। যিদিনাই কা বিধি বলবৎ কৰিব, যিদিনাই নটিফিকেশ্যন জাৰি কৰিব, সেইদিনাই আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দেশৰ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী লগতে কা প্ৰতিনিধি কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত অনুসৰি লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত অৰ্থাৎ চলিত মাহৰ প্ৰথম সপ্তাহতে ৰাজ্যত বলবৎ হ'ব কা। কেন্দ্ৰীয় চৰকাৰৰ কা বলবতৰ সিদ্ধান্তৰ পাছতে সৰব ৰাজ্যৰ প্ৰতিটো ৰাজনৈতিক অৰাজনৈতিক দল সংগঠন। ইয়াৰ লগে লগে 4 মাৰ্চৰ পৰা জিলাই জিলাই আঁচুৰি লৈছে কা বিৰোধী কাৰ্যসূচী। কা বলবৎ কৰাৰ পিছদিনাৰে পৰা জিলা সদৰত পালন হ'ব জোৰ সমদল কাৰ্যসূচী। অহা 5 মাৰ্চ তাৰিখে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰাজ্যজুৰি আমাৰ যিমানবিলাক জিলা সমিতি আছে সেই জিলা সমিতিবিলাকে জিলা আৰু মহকুমা সদৰত ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে প্ৰতিবাদ সাব্যস্ত কৰিব আৰু দেশৰ ৰাষ্ট্ৰপতিলৈ ইস্মাক পত্ৰ প্ৰেৰণ কৰিম। পুৱা 6 বজাৰ পৰা আমি অন্নখন আৰম্ভ কৰিম সন্ধিয়া 6 বজালৈকে আৰু সেই অন্নখনৰ জৰিয়তে আমি প্ৰতিবাদ সাব্যস্ত কৰিম। আছু আৰু 30 জাতি জনগোষ্ঠীৰ এই কাৰ্যসূচীৰ সমান্তৰাল হৈ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ঘোষণা কৰিছে আন্দোলনৰ কাৰ্যসূচী। কা বলবৎ কৰা দিনা AJYCPৰ সকলো আঞ্চলিক সমিতিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ আৰু কাৰ প্ৰতিকৃতি দাহ কৰাৰ হুংকাৰ। 5 মাৰ্চত ৰাজ্যৰ প্ৰতিটো জিলা উপায়ুক্ত আৰু মহকুমাধিপতিৰ কাৰ্যালয়ত পালন কৰা হ'ব ধৰ্ণা কাৰ্যসূচী। লগতে ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰিব স্মাৰক পত্ৰ। আনহাতে 7 মাৰ্চত ৰাজ্যৰ প্ৰতিটো জিলা সদৰত নাগৰিক সমাজ, বিশিষ্ট ব্যক্তি আৰু দল সংগঠনে লৈছে 3 ঘণ্টীয়া গণ অৱস্থান কাৰ্যসূচী। অসমৰ গাঁৱে গাঁৱে, অঞ্চলে অঞ্চলে, জিলাই জিলাই কাৰ্যসূচী হ'ব, এইটো স্বতঃফুট কথা। আমি কোনো আপুনি 6জনকৈ লোক এই চৰকাৰখনে গুলীয়াই হত্যা কৰিছে আৰু শ শ লোক কিন্তু এতিয়াও আমি মৃত্যু দিওঁ, আমি মৃত্যুৰ কাৰণে আমি সাজু আছোঁ, কিন্তু এই চৰকাৰক আমি কোনো ভয় নকৰোঁ, পুলিচ প্ৰশাসনক আমি ভয় নকৰোঁ। কা বিৰোধী আন্দোলনৰ কাৰ্যসূচীলৈ এইদৰে সাজু হৈছে ৰাজ্যৰ 2 অৰাজনৈতিক সংগঠন আছু আৰু AJYCP। পিছে আছু আৰু AJYCPৰ প্ৰতিবাদী কণ্ঠ প্ৰতিহত কৰিবলৈ ইতিমধ্যে ৰাজ্যত আৰম্ভ হৈছে ব্যাপক আৰক্ষীৰ সমৰ সজ্জা। যাতে কা বলবৎ হোৱাৰ সময়ত ৰাজ্যত কোনো অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয় তাৰ বাবে সকলো ধৰণে কষ্ট আৰক্ষী বাহিনী। বনেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।